খবর ভাল আছৰ ডিঙি দুটা গাটো লমে ভাত খালি খোৱাবি নেকি নহয় মানে এই খুড়া খুড়ীৰ ভাল ঘৰ গৈ খবৰ লৈ আহিবি যাম যাম কেলে নাযাম হেৰি কি হে ভাই কি চলি আছে অসমততো ভুলুগা বাহেই চলি আছে দেই ক'ত আছা বাইকত আছো অলপ ওলাই আহিছো চিগাৰেট খাব গৈছা চাগে নহয় অ' ডাৰ্লিং লাপু কৰিব আহিছো লাপু কিয় কৰিব লাগে কালি দেখোন নেট পেক ভৰাইছিলে তাৰপিছত বোডাফোন ফ্ৰী কিহৰ ইমান বেলেঞ্চ লাগে তোমাক কালৈ কথা পাতিব লাগে ৰেডি হ ৰাইজ আমি দেখুৱাইছো আপোনালোকক সেইটো ভলুকাবা যিটো ভলুকাবাহে ইতিমধ্যে শদিয়ে পৰা ধুবিলি সকলোতে চৰ্চা লাভ কৰিছে ফেচবুক হোৱাটছএপ টিভিত আপোনালোকে দেখিছে এইফালে বিজুলী বা আছে নি বিজুলী বা অ অসমত ভলুকাবা চলি আছে সৈফালে যাওক সৈফালে খুড়া বহি আছে নেকি হয় বহি আছো নহয় নহয় বহি আছে নেকি হয় বহি আছো নহয় বহি কপি আছে নেকি কপি থকা নাই মই বহিহে আছো নহয় নহয় আপোনাৰ দোকানত বহি আছে নেকি হয় মোৰ দোকানতো বহি আছো কাৰ দোকানত বহি আপুনি ৰাইজৰ উদ্দেশ্যে কিবা বক্তব্য কৰিব নেকি ৰাইজে মোক ফটো দিবি আৰু মই মাল চাওক মই শিকাই দি থাকে মোক এই চেমিৰামে মোক কিয় কৈছে তই হেৰি কবি তিৰি গিলাক হেৰি ভালকে ফুলকেবি মেখেলা দিম কিয় কবি পেটিকোট দিম কিয় কবি ভাও দিম কিয় কৈছে সি এইবিলাক কৈ থাকে মই শিকাই দি থাকে অনুকলি তই মোক বুকু ফাটি মরি যা দেখাতে হ্যান্ডসাম নহলেও ও মোরা কলি যা বেয়াও নহয় মই তই এবার ভাবিছা আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগত